হেল্ল' এভৰিওৱান, কি খবৰ? আপোনালোকৰ সকলোৱে ভালে চাগে? মোৰো ভাল। আজি বৰ্তমান গণেশ পূজা, সকলোকে মোৰ ফালৰ পৰা শুভেচ্ছা জনাইছোঁ। আৰু মই এনেই থাকি আমনি লগাৰ কাৰণে এনেই টাইম পাছ কৰি আছোঁ। আপোনালোকৰ সকলোৱে ভালে চাগে? মই ৰুমৰ ভিতৰতে এনেই মানে বহি মেলি কি কৰোঁ কি নকৰোঁ বুলি এনেই ভিডিঅ' বনোৱা নাই এনেই, আৰু এইটো মেহেন্দি লগাইছিলোঁ যে তাকে এক্টিং কৰি আছোঁ।